হাইলাকান্দিৰ সীমান্তত মিজোৰামৰ আগ্ৰাসন অসমৰ ভূমি দখলৰ চেষ্টা মিজো দুৰ্বৃত্তৰ অসম মিজোৰাম সীমান্তৱৰ্তী গল্লাচেৰাত এই ঘটনা সংৰক্ষিত বনাঞ্চল ধ্বংস কৰি পথ নিৰ্মাণ বনাঞ্চলত গছ কাটি এক্সকেভেটৰেৰে পাহাৰ কাটি পথ নিৰ্মাণ অসমৰ ভূমি দখলৰ চেষ্টা চলাইছে মিজো দুৰ্বৃত্তই মিজো দুৰ্বৃত্তই এই চেষ্টা অব্যাহত ৰাখিছে ইফালে অসম মিজোৰাম সীমান্তৱৰ্তী গল্লাচেৰাত এই ঘটনা সংঘটিত হৈছে উল্লেখ যে গছ কাটি এক্সকেভেটৰে পাহাৰ কাটি পথ নিৰ্মাণ কৰিছে সংৰক্ষিত বনাঞ্চল ধ্বংস কৰি পথ নিৰ্মাণ কৰিছে ইয়াৰ পাছত প্ৰতিক্ৰিয়া ইয়াৰ সমান্তৰালভাৱে বনাঞ্চলৰ গছ কাটি এক্সকেভেটৰে পাহাৰ কাটি পথ নিৰ্মাণ কৰাক লৈ ভিন্নজনৰ মাজত প্ৰতিক্ৰিয়া আৰু এই ক্ষেত্ৰত হাইলাকান্দি সীমান্তত যিহেতু মিজোৰামৰ আগ্ৰাসন প্ৰশাসনে কেনেধৰণৰ তৎপৰতা প্ৰদৰ্শন কৰে সেয়া হ'ব গুৰুত্বপূৰ্ণ কিন্তু যোৱাকালিৰ পৰা আকৌ আমি খবৰ পালোঁ আপোনালোকো গৈছিলে মিডিয়াৰ মানুহ ফটো চটো ভিডিঅ' বনাই আনিছে যে মিজোৰামৰ পৰা এতিয়া ৰাস্তা ঘাট বনাই আছে চাওক ইয়াত আমাৰ এটা গল্লাচৰা বিয়পি কেম্প আছে কেম্পৰ 100 মিটাৰ দূৰত্বত সিহঁতে এটা কেম্প আগতেও বনাই লৈছে আৰু এতিয়া ৰাস্তা বনাই আছে আমাৰ সাংসদৰ পৰা ইয়াত এটা চলাৰ লাইটো আছে চিনাকি যে এইটো অসম গভৰ্ণমেণ্টৰ সাংসদৰ পৰা এইটো বিতৰণ হৈছিলে আজি সেইটো ঠাইত আকৌ ৰাস্তা বনাই আছে আমি অলপ আগতে আমাৰ হাইলাকান্দিৰ এছ পি মহোদয়া লগ পাইছোঁ পাই আমি গোটেই কাহিনীটো কৈছোঁ এছ পি মহোদয়াই আমাক এছিয়ৰেঞ্চ দিছে আমাৰ এডিশ্যনেল এছ পি যাব আমাৰ ৰামনাথপুৰৰ অ চিও আজি গৈছিলে আমি মাননীয় মুখ্যমন্ত্রী মহোদয়ক অনুরোধ করে আসু যে কিমান ল্যান্ড আমার আগতেও ইহতে জবরদখল করেছে আর এতিয়া টেটাসকো মেনটেন হয়ে আছে স্থিতাবস্থায় আছে কিন্তু দুই দিনের পরা ইহতে বলডোজার লগাই রাস্তাঘাট বনাই আছে আপনি ইমিডিয়েট অ্যাকশন লোক নহলে আমার অসম মিজোরাম বর্ডার এরিয়া উত্তপ্ত হব আমার রাইজ শান্তিপ্রিয় রাইজ মিজোরামৰ ওয়াই এম এ এম জেড পি ষ্টুডেণ্ট এই সংস্থাবিলাকে আইন একো নামানে সিহঁতৰ মনমৰ্জি কৰি থাকে দুই দিন আগতো আমাৰ এছ পি মহোদয়ে এটা গড় ভাঙিছে সিহঁতে এটা গড় বনাই দিছিলে সেইটো আমাৰ আমি এছ পি মহোদয়ক কৈছোঁ মিজোৰামৰ লোকেল প্ৰশাসন কলচিবৰ এছ পিৰ লগত কথা কৈ টেটাচকেটো মেইনটেইন কৰিব লাগে